হয় মহানগরী বজারত এতিয়া অসাধু ব্যবসায়ীর লুট অসাধু ব্যবসায়ীর দৌরাত্মা মহানগরীর প্রত্যেকখন বজারত কিয়নো মহানগরীর প্রত্যেকখন বজারত এতিয়া সামগ্রীর জুই চাই দাম অত্যাবশ্যকীয় সামগ্রী কিনিবলৈ গৈ চকু কপালত উঠিছে মহানগরবাসীর দেওবারে সন্ধিয়া সাত বজার পর চৈধ্য দিনের বাবে কঠোর লকডাউন হব গুয়াহাটী মহানগরীত আর তেনেস্থলত দুদিনের বাবে মহানগরবাসীক বজার করবলে সময় দিয়া হয়েছে শনিবার আর দেওবারে খোলা থাকিব বজার সমার আর এই বজার সমার সমূহত এটা অভাবনীয় ভিড় গ্রাহকর আর তার সমান্তরালক অসাধু ব্যবসায়ী লুট এই মুহূর্ত মহানগরীর প্রত্যেকখান বজারত প্রতি কিলো আলুর দাম বৃদ্ধি পাইছে পঞ্চাশ টাকা পর্যন্ত আর প্রতি কিলো বিলাহীর দাম এই মুহূর্ত দেড়শো টাকার দুশ টাকা পর্যন্ত হয়েছে গৈ প্রতি কিলো বিলাহীর দাম জুইচাইক দাম আলু পিঁয়াজকে ধরে অত্যাবশ্যকীয় সামগ্রীর আনহাতে একাংশ অসাধু ব্যবসায়ী কৃত্রিম নাটনি সৃষ্টি করেছে লকডাউন তথা বানর গইনালয় আর ইয়ার দুর্ভোগ ভুগিবলগিয়া হয়েছে সর্বসাধারণ জনতায় নিদ্রাত আছে কুম্ভকর্ণ নিদ্রাত আছে বিয়াগম যোগান বিভাগ যোগান মন্ত্রী ফণীভূষণ চৌধুরী আর কৃষিমন্ত্রী অতুল বরা নির্ধারিত মূল্যতক অধিক দামত বিক্রি হয়ে আছে আলু পিঁয়াজ তথা আন আন শাক পাচলি মূল্য বৃদ্ধিটো বহুত বাড়িছে আজি সবজির দাম মানে আপনার নহরু নহয়েছে এটা সাড়ে তিনশো টাকা কিলো আদা হয়েছে সাড়ে তিনশো টাকা কিলো বান্ধাকবি একশো জিকা একশো সবরে দাম বাড়ি আছে এটা সক্ষম নহয় এটু কিনিবলৈ সমস্যা হয়েছে বহুত হয়েছে বহুত দাম বাড়িছে বস্তুর এই লকডাউনের সুযোগ লৈ ব্যবসায়ীখিনিয়ে দ্বিগুণ দাম করেছে আলুর দাম পেঁয়াজের দাম সবজির দাম দুই গুণ তিন গুণ করে দিছে সুযোগ লয় কিন্তু বহুতর আলু আগরে স্টক আছিল তথাপি দাম বড়াইছে কারণ কালি ঘোষণা করেছে লকডাউন তারপরে এই অবস্থা হয়েছে ইচ্ছা করে দাম বড়াইছে সবে মানে প্রশাসনের এই কথা কব খুব বিচারিছো যে ইহতে আহক একবার শাক বজারত কি অবস্থা হয়ে আছে এতিয়া মানুষ তো কোনো উপায় নাই নহয় চল্লিশ টাকা আলুর কিলো লই আছে পেঁয়াজ বজারত নাই কই আছে কিন্তু মানুষ তো চলিব লাগিব এতিয়া প্রশাসন চাব লাগিছিল এইবিলাক দামটো ঠিক করে দিব যদি নির্ধারণ করে দিলে হয় নির্দিষ্ট সামগ্রী রাইজের কারণে ভালো হলে এটা মানুষ তো উপায় নাই নহয় এটু আমার এখন আবেলি পাম না নাই সেকারণে আমি এটা দাম দি লব লাগা হয়েছে কিন্তু জিনিসপত্রের দাম বহুত বাড়ি গেছে বহুত বাড়িছে নাই মাল মাল লাগে মার্কেটত আপনার তিনশো টাকা পাল্লা এটু এটু মার্কেটত তিনশো টাকা পাল্লা আমি সত্তর একদিন দুদিন যাওয়াকালির পর বাড়ছে লকডাউন না যা না সেটা নয় এই আপনার ফেন্সি বাজার বন্ধ হয়েছে না তা মাল আনলোড করব নরে এই যেকদিন পর ফেন্সি বাজার বন্ধ হয়েছে এই কদিনের পর আপনার সব একে দাম এটু তো সত্তর আশি ষাঠি সত্তর আশি ষাঠি কিলো কিলো আমি হাতি কই আনছো হাতি কি আনছো কিনি না ষাঠি টাকা কেজি কিনছো আমি ষাঠি টাকা কেজি কিনছো ভাত কেরালা পটল পটল পঞ্চাশ টাকা কিলো কিনছো চল্লিশ টাকা আছে কালি আঠাইশ টাকা আছিল আগ্রাটো আলু আনিব গৈছিল নেকি নাই আনাও নাই যোৱাকালি কালি আছিলে পৰহি আছিলে ছাব্বিশ টাকা আমি ত্রিশ টাকা বিক্রি আছিল পিঁয়াজ কেনেকৈ চল্লিশ বিশ টাকা পঁচিশ টাকা দশ টাকা পনেরো টাকা কেজিত বাড়ছে যিকোনো সবজি জলকীয়া তো চল্লিশ টাকা কেজিত বাড়ছে আগত জলকীয়া আছিল পঞ্চাশ পঁচপন্ন চল্লিশ আজি জলকীয়া কিনবা লাগে নব্বই একশো একশো বিশও লাগে যোনে পাঁচ কিলো আনে তাক লাগে এশ বিশ টাকা কিলো ছয়শ টাকা পাল্লা আৰু আপোনাৰ যোনে বস্তা আনে সি আৰু এশ টকা পাঁচশ টকা পাল্লাত পায় আলুটো নাইয়ে মাৰ্কেটত আগত আলু আছিল আপোনাৰ বেংগল আলু বাইশ তেইছশ এতিয়া সেই বেংগল আলু নাইয়ে মানে আজি পোৱাই নাই আলু শ্বিলং আলু আছিল বাইশ টকা কুইণ্টেল আজি শ্বিলং আলু লাগে পঁয়ত্ৰিছ টকা বত্ৰিছ টকা বত্ৰিছ টকা কুইণ্টেল বিলাহী আপোনাৰ কালি আছিল ত্ৰিছ পঁয়ত্ৰিছ লকডাউন শুনাৰ পিছৰ পঞ্চাছ পঁচপন্ন পঞ্চল্লিছ চল্লিছ যোনে যেনেকৈ পাৰিছে সেনেকৈ লৈছে তাৰমানে এনেহান যেনেকৈ কাষ্টমাৰ ইয়াতে ভিৰ তাতকৈ বেছি তাতে ভিৰ মানে যিকোনো সবজি পেঁয়াজে বাড়িছে চারি টাকা পাঁচ টাকা কেজি কাস্টমার কিনে আছে গালি খাই আছো আমি যোৰহাটৰ বৰহুলা কাণ্ডৰ খবৰ বৰহুলা কাণ্ড সন্দৰ্ভত পোহৰলৈ আহিছে এক বিস্ফোৰক তথ্য বৰহুলা কাণ্ডৰ পূৰ্বৰে পৰা অভিযানকাৰী সেনা বিষয়াৰে ফোনযোগে যোগাযোগত আছিল এটা সংগঠনৰ এজন যুৱক অভিযানকাৰী সেনাৰ দলটোৰ সিং উপাধিৰ মেজৰগৰাকীয়ে এটা বিশেষ মোবাইল নম্বৰৰ গৰাকী সঞ্জীৱ গগৈৰে কৰিছিল টেলিফোনিক বাৰ্তালাপ
উল্লেখযোগ্য যে জয়ন্তর রহস্যজনক মৃত্যুর পিছত এই সমগ্র ঘটনার বাবে আরক্ষীক জগরিয়া করে উচিত ব্যবস্থা গ্রহণের দাবিত বরহলার পরিবেশ উত্তাল করে তুলিছিল সঞ্জীব গগৈয়ে। 12 জুনৰ পৰা 16 জুনলৈ 8403941399 নম্বৰৰ মোবাইল ফোনটোৰ পৰা মেজৰগৰাকী লৈ আহিছিল 10 বাৰকৈ ফোন। নিউজ 18ৰ অনুসন্ধানত পোহৰলৈ আহিছে এই চাঞ্চল্যকৰ তথ্য। বৰ্তমান এই ঘটনাৰ তদন্তৰ দায়িত্ব দিয়া হৈছে অসম আৰক্ষীৰ CID-ক। আনহাতে বৰহোলা কাণ্ডৰ ঘটনাৰ দুদিন পূৰ্বে অভিযানকাৰী সেনা বিষয়াগৰাকীৰ সৈতে হোৱা সঞ্জীৱৰ বাৰ্তালাপে গভীৰ ৰহস্যৰ সৃষ্টি কৰিছে। সেনা নিৰ্যাতনত প্ৰাণ হেৰুৱাইছিল জয়ন্ত বৰা নামৰ এই নিৰীহ যুৱকজনে, আৰু তাৰ পিছতে সমগ্ৰ ঘটনা ৰহস্যৰ আৱৰ্তলৈ সোমাই পৰিছিল। আৰক্ষীক জগৰীয়া কৰি প্ৰতিবাদ সাব্যস্ত কৰা হৈছিল। সঞ্জীৱ গগৈয়ে সাব্যস্ত কৰিছিল প্ৰতিবাদ, সমগ্ৰ ঘটনাত আৰক্ষীক জগৰীয়া কৰা হৈছিল। কিন্তু এইখিনি মুহূৰ্তত নিউজ 18ৰ অনুসন্ধানত এক বিস্ফোৰক তথ্য সন্মুখলৈ আহিছে। সেনাৰ সিং উপাধিৰ মেজৰগৰাকীৰ সৈতে সঞ্জীৱ গগৈ নামৰ ব্যক্তিগৰাকীয়ে সঘনে বাৰ্তালাপ কৰিছে। তদন্ত অলৰেডি আৰম্ভ কৰিছিলোঁ, তাৰপিছতে ওৱান মেন এনকোৱাৰী কমিশ্যনতো জানেই, কমিশ্যনাৰ ছাৰে এনকোৱাৰী কৰি আছে। এতিয়া আমাৰ যিটো আমাৰ আৰক্ষী যে থানাত বৰহোলা থানাত যিটো গোচৰ দিছিল, সেইটো আমাৰ পুলিচ হেডকোৱাৰ্টাৰৰ পৰা কালি আমি চিঠি পাইছোঁ। সেইটো আমাৰ CID-ক হেণ্ড অভাৰ কৰাইছে ইনভেষ্টিগেশ্যনৰ কাৰণে। সেইটোৱে CID-ক আমি যেনেকৈ যিখিনি যাৱতীয় নথি পত্ৰ আছে আমি CID-ক আমি যেতিয়া তেওঁলোকে বিচাৰে আমি হেণ্ড অভাৰ কৰি দিম। তদন্তত আমি কিছুমান কথা পাইছোঁ আমি, কিন্তু এইখিনি তদন্তৰ খাতিৰত আমি ক'ব নোৱাৰোঁ। কিন্তু কিছুমান আমি ক্লু পাইছোঁ, কিছুমান ভাইটেল ক্লু কিছুমান পাইছোঁ আমি। গতিকে তাৰ ওপৰত বিচাৰ কৰা হ'ব কোন আচল দোষীটো বিচাৰি উলিয়াবই লাগিব। গতিকে কিছুমান ক্লু পাইছোঁ, কিন্তু আমি তদন্তৰ খাতিৰত এইখিনি ক'ব নোৱাৰিম। যিটো মোৰ নাম্বাৰ 8403941399, এই নাম্বাৰটোত মোৰ আপোনাৰ জয়ন্ত বৰা হত্যাকাণ্ড ঘটনাটো সংঘটিত হোৱা 3-4 দিন আগৰ পৰা বহুতৰ পৰা ফোন আহি আছিলে যে নাগালেণ্ড বৰ্ডাৰ কেনেকুৱা চলি আছে, কি হৈছে, আপুনি কিবা জানে নেকি, মানে হিন্দু জাগৰণ মঞ্চৰ কিবা ষ্টেপ আছে নেকি, তেনেকৈতো বহুতে মোলৈ ফোন কৰিছিলে। সেইটো সত্য কথা, কোন ক'ৰ পৰা এতিয়া ওলাইছে এইবিলাক মই নাজানো, নে পুলিচৰে কিবা চক্ৰান্ত, অনুসন্ধানত নিশ্চয় এইখিনি ওলাব আৰু তদন্ত কৰক। তদন্তত মই সম্পূৰ্ণৰূপে সহায় সহযোগ আগবঢ়াম আৰু জয়ন্ত বৰুৱা হত্যাকাণ্ডৰ CBI হাতত অৰ্পণ কৰক, তেতিয়াহে সত্য উদঘাটন হ'ব। আৰু বিশেষকৈ বৰহোলা থানাৰ অন্তৰ্গত অঞ্চলত আজি বহুত দিনৰ পৰাই ড্ৰাগছ আৰু চোৰাং কাঠৰ ব্যৱসায় চলি আহিছে, এইখিনি ধৰাৰ ক্ষেত্ৰতো পুলিচে আগভাগ লওক আৰু মাহেকীয়া কিস্তি হিচাপত তেওঁলোকে ধন লৈ আহিছে, সেইখিনি তথ্য প্ৰমাণ। আৰু উজনিৰ নামনিত বানৰ বিভীষিকা, বানৰ তাণ্ডৱ। বজালীৰ দক্ষিণ অঞ্চলত বানৰ তাণ্ডৱ। বৰা গাণ্ডুবাৰী কালদিয়া নৈৰ ভগ্ন মথাউৰিৰে চতুৰ্থবাৰৰ বাবে হুৰাহুৰে সোমাইছে পানী। বানৰ কবলত বহুকেইখন গাঁৱৰ কেইবা শতাধিক পৰিয়াল, পানীৰ তলত হাজাৰ হাজাৰ বিঘা কৃষিভূমি। বিভাগীয় কৰ্তৃপক্ষৰ গাফিলতিৰ বাবে বৰগাণ্ডুবী গাঁৱত এতিয়া অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। এই সন্দৰ্ভত আগবঢ়াইছো পাঠশালাৰ পৰা আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি কলিতাৰ এক ৰিপৰ্ট। বিগত কেইবাটাও দিন ধৰি এনেদৰে বানপানীৰ সৃষ্টি হৈ আহিছে। যি কালদিয়া নৈ মথাউৰি কিছুদিন পূৰ্বে এই স্থানত ভাঙিছিল আৰু ভাঙাৰ ফলত যি মেৰামতি কৰা নাছিল, মেৰামতি নকৰাৰ ফলত এনেকৈ 4টাকৈ বানপানী কবলত পৰিছে এই বৰগাণ্ডুবী অঞ্চল। আৰু বৰগাণ্ডুবী অঞ্চলটোৰ যোৱা কালি নিশাৰে পৰা যি কালদিয়া নৈ পানী বৃদ্ধি পাইছে আৰু বৃদ্ধি পোৱাৰ ফলত এনেদৰে বানৰ কবলত পৰিছে। ইতিমধ্যে ৰাস্তা ঘাটসমূহ পানীৰ তলত ডুব গৈছে আৰু ইয়াৰ সমান্তৰালভাৱে যি কঠীয়া আছিল কঠীয়াসমূহো নষ্ট হৈ গৈছে। এই অঞ্চলৰ যি 4টাকৈ বানপানী গৈছিলে আৰু 4টাকৈ বানপানী যোৱাৰ ফলত এই বৰগাণ্ডুবীৰ লগতে ইয়াৰ সমীপৱৰ্তী যি অন্তৱৰ্তী যি গাঁও আছে এই গাঁওসমূহতো ইতিমধ্যে বানপানী সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। আৰু এই ইয়াৰ লগত সমান্তৰালভাৱে যি এই অঞ্চলৰ বহু পৰিয়াল ইতিমধ্যে পানীৰ তলত পৰিছে, কাৰণ গৃহসমূহত পানী উঠিছে আৰু যি খেতিয়কসকলৰ বিভিন্ন সমস্যাই দেখা দিছে এই অঞ্চলত। গতিকে যিসমূহ কঠীয়া আপোনালোকৰ নষ্ট হৈ পৰিছে, চৰকাৰৰ পৰা কিবা পাইছে নেকি বা কেনেকুৱা সমস্যাৰ সন্মুখীন হৈছে? হয়, আমাৰ বৰগাণ্ডু গাঁৱত প্ৰায় আমাৰ 200 মান মানুহৰ মানে ইয়াত বসবাসী। গতিকে ইয়াৰ প্ৰত্যেক মানুহৰে ঘৰে ঘৰে বানপানীৰ মানে জৰুৰা কৰি আছে। আজি 4টা বানপানী হ'ল বৰগাণ্ডুবী গাঁৱত। গতিকে কঠীয়াটো আমাৰ চিন চাবে নাই, কালি নিশাৰে পৰা পুনৰ পানী বৃদ্ধি হৈছে যাৰ ফলত পুনৰ বানৰ কবলত পৰিছে এই অঞ্চলটো। কি কয়,
যোৱাকালি যিখিনি আৰু বানপানী ৰাতিপুৱাৰ পৰা আহিছিলে আজি ৰাতিৰ ভিতৰত মানে আৰু মানে ফেনে ভাতকৰে বেছিহে মানে এই হৈ গৈছে। পানী বাঢ়ি আছে নেকি? এতিয়া বাঢ়ি আছে, এতিয়া বাঢ়ি আছে নদী। ভাত বনাব পৰা নাই মহিলাসকলে, কেনেকুৱা সমস্যা হৈছে? বহুত অসুবিধা হৈছে, বানপানী বাঢ়ি থকাৰ বিনিময়ত মাইকীবিলাকে ভাত বনাব পৰা নাই, ল'ৰা ছোৱালীক খুৱাব পৰা নাই, ঘৰত থাকিব পৰা নাই, গৰু ছাগলী ৰাখিব পৰা নাই, বহুত অসুবিধা। চাওক, এইখন মোৰ জন্মগাঁও আৰু এই গাঁওখনত এই মাহত চাৰিবাৰকৈ বানপানী হ'ল। কালদিয়া নদীৰ এই মথাউৰি বাঢ়নি পানীয়ে বিধ্বংসী ৰূপ ধৰি গোটেই খেতিয়ক ৰাইজৰ কঠীয়া আৰু ঘৰৰ সকলো আচবাব প্ৰায় পৰিয়ালৰে নষ্ট কৰিলে, আৰু এনেকুৱা ৰাস্তা ঘাটো নষ্ট কৰিলে। ঘৰৰ পশুধন বহু এতিয়া তেওঁলোকৰ যি ধৰণে অনিষ্ট হৈছে, খাদ্য যোগান নাই, আজি এই চাৰিটা বানে জুৰুলা কৰি দিলে। এই বৰগানডুবি ৰাজগাঁও এইখন গাঁৱক সামৰি আমাৰ বৃহত্তৰ দক্ষিণ অঞ্চলৰ কোচদিগা, ৰূপদিগা, বনগাঁও, মাগুৰি আৰু কাছকুৰি পথাৰকে আদি কৰি প্ৰায় 10,000ৰ ওপৰত খেতি পথাৰ নষ্ট হ'ল। চৰকাৰক কি আহ্বান জনায় আপুনি? মই অনুৰোধ জনাইছোঁ মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক যে অতি সোনকালে, এতিয়াতো পানীৰে উপচি পৰি আছে, যিকোনো প্ৰকাৰে যি কৌশলৰে প্ৰযুক্তিবিদ্যা গ্ৰহণ কৰি হ'লেও এই মানুহখিনিক উদ্ধাৰ কৰাৰ কাৰণে অতি সোনকালে মথাউৰিটো কিবা মেৰামতি কৰিব লাগে। কোনো ধৰণৰ সাহায্য ইতিমধ্যে লাভ কৰা নাই এই বানাক্ৰান্ত অঞ্চলৰ ৰাইজে, আৰু বাৰম্বাৰ প্ৰায় চাৰিটা এমাহত চাৰিটাকৈ বানপানীয়ে জুৰুলা কৰিছে এই অঞ্চলৰ যি বানাক্ৰান্ত ৰাইজ, আৰু ইয়াৰ ক্ষেত্ৰত যি কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে চৰকাৰৰ তৰফৰ পৰা, সেয়া লক্ষণীয় হ'ব। ইফালে ক্ৰমাৎ অপৰিৱৰ্তিত হৈ আছে টিহুৰ বান পৰিস্থিতি। শিয়ালমাৰী উত্তৰ বালিৰে মৰা পাগলাডিয়াৰ ডি আৰ ডি এৰ বান ছিগি প্লাবিত কৰিছে বহু অঞ্চল। নিজৰ মুনাফা লাভৰ বাবে ঠিকাদাৰে বালি মাটিৰে মথাউৰি নিৰ্মাণ কৰি দায়িত্ব সামৰাৰ অভিযোগ। পশ্চিম নাম বৰভাগ গাঁও পঞ্চায়তৰ সভানেত্ৰীৰ স্বামী ধীৰেণ ডেকাই এই মথাউৰি নিৰ্মাণ কৰা তথ্য পোহৰলৈ আনিছে। পত্নী পঞ্চায়ত সভানেত্ৰী হোৱাৰ সুবাদতে ধীৰেণ ডেকাই মেলিছে দুৰ্নীতিৰ পাহাৰ, আৰু যাক লৈ এই পঞ্চায়তৰ অন্তৰ্গত প্ৰতিটো স্থানতে মথাউৰি নিৰ্মাণৰ নামত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি। এই সন্দৰ্ভত আগবঢ়াইছোঁ নলবাৰীৰ পৰা আমাৰ সাংবাদিক ত্ৰিদীপ কলিতাৰ এক ৰিপৰ্ট। হয়, বছৰৰ দ্বিতীয়টো মানে এতিয়া জৰুলা কৰিছে নলবাৰী জিলাৰ পশ্চিম নলবাৰী তথা টিহু অঞ্চলবাসীক। আৰু বৰ্তমান মই উপস্থিত আছোঁ মৰা পাগলাডিয়া নৈৰ যি শিয়ালমাৰী অঞ্চলৰ যি মথাউৰি ভাঙি গৈছিল, সেই মথাউৰি ভগ্নস্থলীত মই উপস্থিত আছোঁ। আৰু সহযোগীক মই এই মুহূৰ্তত দেখুৱাবলৈ আহ্বান জনাইছোঁ এনেধৰণে দুতাৰিখেৰে পূব দিশৰ মথাউৰিও ছিঙি গৈছে আৰু তাৰ সমান্তৰালভাৱে পশ্চিম দিশৰ মথাউৰিও ছিঙি গৈছে। আমাৰ কেমেৰাই যিমানখিনি সম্ভৱ হয় সিমানখিনি আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এই যে গছ গছনি দেখিবলৈ পাইছে, সেই গছ গছনিৰ অকণমান সেইফালেৰে বৃহস্পতিবাৰে প্ৰথম অৱস্থাত ভাঙি গৈছিল পাগলদিয়াৰ এই ডি আৰ ডি এৰ বান্ধটো বা মথাউৰিটো, আৰু তাৰ বিপৰীতে কিছু সময় পিছত এনেধৰণে পশ্চিম ফালেৰে এনেদৰে বান্ধটো ছিঙি গৈছিল, আৰু যাৰ ফলত বিস্তীৰ্ণ অঞ্চল, দুয়োপাৰৰ বিস্তীৰ্ণ অঞ্চল বানত এতিয়া প্লাবিত হৈ পৰিছে। উল্লেখ কৰিব বিচাৰিছোঁ যে পশ্চিম ফালেৰে যিটো মথাউৰি ছিঙি গৈছে বা বান্ধটো ছিঙি গৈছে, তাৰ ফলত বিশেষকৈ ক্ষতিগ্ৰস্ত হৈছে শিয়ালমাৰী মহাজন চুবুৰীকে ধৰি যদি আমি সেইফালে অলপ দূৰৰ ফালে যাওঁ, তেতিয়াহ'লে ভোজকুচি, হাৰিভাঙা আদি বৃহত্তৰ অঞ্চল বানত প্লাবিত হোৱাৰ আশংকা কৰা হৈছে। কিয়নো শেহতীয়াভাৱে এই নদীৰ পানী বাহিৰলৈ ওলাই গৈ আছে আৰু ন ন অঞ্চল বানত প্লাবিত হোৱাৰ আশংকা কৰা হৈছে। আৰু তাৰ সমান্তৰালভাৱে আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম, আমি যিমানখিনি সম্ভৱ হয় দৃশ্য দেখুৱাম, আমি কথা পাতিম। কিন্তু এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ যে বছৰৰ পিছত বছৰ ধৰি কিয় বানত জৰুলা হ'ব লগা হয় পশ্চিম নলবাৰী অঞ্চলবাসী অথবা টিহু অঞ্চলবাসী, কাৰ হেমাহি? বান্ধটো নিৰ্মাণ কৰা হৈছিল, কিন্তু বান্ধটো কেনেধৰণে নিৰ্মাণ কৰা হৈছিল সেই বিষয়ে আমি জানিম। কিন্তু তাৰ প্ৰথমতে আমি এটা বিশেষ দৃশ্য দেখুৱাই ল'বলৈ মোৰ সহযোগীক আহ্বান জনাইছোঁ। এই যি বাসগৃহটো দেখিবলৈ পোৱা গৈছে, এই বাসগৃহটোৰ চোতালেৰে এতিয়াও পানী বৈ আছে, পানীৰ সোঁত বৈ আছে, কাৰণ মথাউৰিৰ দাঁতিতে এই বাসগৃহটো আছিলে আৰু ঘৰৰ পৰিয়ালটোৰ যিসকল লোক সেই লোকসকল কিন্তু ইয়াত থাকিব পৰা নাই। পৰিয়ালৰ লোকসকল হয়তো নিৰাপদ স্থানত আশ্ৰয় লৈছে, প্ৰশাসনৰ ফালৰ পৰা কিন্তু কোনো ধৰণৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰা আজিৰ তাৰিখত পৰিলক্ষিত হোৱা নাই, সহযোগীয়ে দেখুৱাই আছে। কিন্তু তাৰ সমান্তৰালভাৱে আমি কথা পাতিবলৈ চেষ্টা কৰিম, যিহেতু স্থানীয় লোকসকল আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম, তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম। এই বান্ধাৰ মানে হেমাহিৰ কাৰণে তেখেতসকলে বান্ধবিলাক ঠিকা লয়, ঠিকা লৈ কামবিলাক কৰবা আহে,
আধা পয়সার কাম করে আধা সমান বেশি কম পয়সার কাম এবারটো বঞ্চাওতে নির্মাণ করেছিল করেছিল এবার বাঁধ বাঁধছিলে এইখানে বাঁধ এই এই বাঁধ বান্ধি আছে গতি এইখানে আপনার এক হাত মাটিও করা নাই গতি বাঁধ সব বালি মাটি সব বালি মাটি নতুন নতুন বালি মাটি আর বাঁধ বাঁধছি বাঁধবার খুব বেশি পনেরো দিন মানে হল হয় খরালি মাহত শুই বহি কটোয়া বিভাগবোৰে আচলতে বারিষা আহিলে যেন হার পায় আর মোর সহযোগে যদি সম্ভব হয় দেখুৱাব আমি দেখুৱাবলৈ চেষ্টা করিম কারণ এনে ধরনের বালি মাটিরে নির্মাণ করা হয়েছিল এই মথাউরিটো আর যার ফলত বরষুণ অহার লগে লগে নদীত পানি বাড়িছিল আর পানির হতে উটুয়াই নিছে এই বান্ধটো এটা কৃষি বান্ধ মই উল্লেখ করছো কৃষি বান্ধ এইটো ডিআরডিআর বান্ধ আছিলে আর ডিআরডিআর এই মথাউরিটো এটা ছিঙি গৈছে একটাই কারণ নিম্নমানের সামগ্রীরে মেরামতি করা হয়েছিল মথাউরিটো মথাউরি নির্মাণ করার ক্ষেত্র যে ধরনের ব্যবস্থা লব লগাই যে ধরনের বিজ্ঞানসম্মতভাবে ব্যবস্থা লব লাগে তেনে ধরনের ব্যবস্থা লওয়া নহয় মই পুনৰ কৈছো বালি মাটিরে নির্মাণ করা হয়েছিল আর তার ফলশ্রুতিতে ছিঙি গৈছে বান্ধটো হয় কিছুদিন ধরে নেড়ে নেপেরা বরষুণ হয়ে আছে আর তারবাবে নৈ উপনসমূহর জলবিস্তর বৃদ্ধি পাইছে নৈ উপনসমূহর যেতিয়া জলবিস্তর বৃদ্ধি পাইছে পানির অক্ষতে তীব্র রূপ ধারণ করেছে আর যেতিয়া এনে ধরনের বালি মাটিরে নির্মাণ করা মথাউরি সেই মথাউরিটো নৈর প্রবাল হতত কিমান দূর টিকিব সেয়াও কিন্তু আজির তারিখ লক্ষণীয় হয়ে পড়ছে এই মুখলধার বরষুণের ফলত ভূটানের পর নামি অহা নোয়া নৈর বাঢ়নী পানীয় প্লাবিত করেছে কলাইগাঁওর বিভিন্ন অঞ্চল বছরটো ছমাহ যাওতে এতিয়ালৈকে চারিবারক বুরেল মঙলদৈ ভুটিয়া চাং পথ নোয়া নৈর মথাউরিটো মেরামতি নকরার ফলত শিঙ্গিমারি কচ্ছক হাবিভাঙ্গা আদি অঞ্চলের এশরো অধিক লোকের ক্ষতি হয়েছে চাওয়াহক ওদালগুড়ির পর আমার সংবাদদাতা রিপুঞ্জয় নাথর প্রতিবেদন বরষুণের ফলত ভূটানের পর বাড়ি অহা পানিয়ে যদরে মঙলদৈ ভুটিয়া চাং পথটি সম্পূর্ণ বুড়াই পেলা পরিলক্ষিত হয়েছে এইটি হয়েছে কলাগাঁও আর এই কলাগাঁওত প্রায় কটোচকর আরম্ভ করে প্রায় এক কিলোমিটারতক অধিক পথ ইতিমধ্যে বুড়াই পেলাইছে আর যানুষের ঘর আছে সম্পূর্ণ ঘরবিল যা নৈ পানিয়ে যম্পূর্ণরূপে বুড়াই পেলাইছে এই মুহূর্তে এই বানপানী পরিদর্শন করবলে কলাগাঁও সমষ্টির বিধায়কগী আছে মানে জানিব বিচার যে আসলে এই বছরট প্রায় চারিবারতক অধিক এই পথটা বুড়ি গেল মঙলদৈ ভুটিয়া চাং এটা মুখ্য পথ এই পথটা বুড়ি গেল কি কি কোনো ব্যবস্থা লওয়া হওয়া নাকি নোনা যেহেতু নোয়া নৈ মথাউরিটো সম্পূর্ণরূপে ভাঙি গেছে এই ক্ষেত্রে কিন্তু কিবা ব্যবস্থা লওয়া হয়েছে নাকি নিশ্চয় এই ক্ষেত্র ব্যবস্থা লবর কারণে গোটেইখিনি যুঁজা করে থাকা এই মুহূর্তত এই বারিষা বতরত সময় সময় ধারাষার বরষুণে আমাক বহুখিনি অসুবিধাত পেলাইছে আর যেহেতু কামর সিজন নহয় এতিয়া তাক মাটি খুন্দিব লাগিব মাটি দিব লাগিব তেনেকা পর্যায়ের কারণে এটা কামখিনি করিব পারা নাই কিন্তু এই বারিষা বতরখিনি যাওয়ার পিছতে হয়তো কামবিলাক করিব পারিব আমার এইখন যে রাস্তা এক কিলোমিটার ডুবি থাকে এই রাস্তাখর আমি এটা ওসরতে ড্রেন বনাই কদু চকরপরা এফালে শিঙ্গিমারি খেক এটা কালভার আছে এই কালভারত পেলাই দিবর কারণে ইতিমধ্যে এটা আসনি ঠিক করা হয়েছে এইটো ফিফটিন ফাইনেন্সত আমি ব্লকের লগতে ব্লকত টাকা আহিব গতি আমি ঠিকঠাক করে ফেলে সেই আসনিটি ধরা হয়েছে নিশ্চয় এইটো যদি সম্পূর্ণ করিব পৰা যায় তেতিয়াহলে এই আমি এই নদীত এই রাস্তাত পানি উঠাটো আমি মানে মানে প্রটেকশন দিব পারিব কি কব যেহেতু আপনার ঘর ইয়াতে ওসরে এই এই অঞ্চলতে বারে বারে পানি হয়ে থাকে কিন্তু পানি তো কমি না যায় বা পানি যাওয়ার কোনো ব্যবস্থা নাই কি কব আচ্ছা এই আপনাদের দেখেছে যে রাস্তার কাকতে মানুষবিলাকে মানে যেটু ড্রেইন আসলে যেটু নলা এই নলাটো বন্ধ করে দিয়ার ফলত এনেকুৱা এটা পরিস্থিতি উদ্ভব হয়েছে কিন্তু ইতিমধ্যে সুখর বিষয় যে বিধায়ক মহোদয়ের তত্ত্বাবধানত ফিফটিন ফাইনেন্সর জড়িয়ে ইতিমধ্যে নলার এটার ব্যবস্থা করা হয়েছে খুব কম দিনের ভিতরে এই কামটা আরম্ভ হব আর এই মানুষখিনিয়ে একটা সকাহ পাব বলে আশা রাখিছো নোয়া নৈ মথাউরি যে বান্ধার ক্ষেত্রে বা যে মথাউরিটো হেরি করার ক্ষেত্রে মেরামতি করার ক্ষেত্রে যে ব্যবস্থা লোক লাগছিল সেই ব্যবস্থা লওয়া পরিলক্ষিত নহল আর নোহার ফলতে এই কলাগাঁও শিঙ্গিমারি অঞ্চলত বারে বারে বান আসলে বানপানী এই অঞ্চলের খেতে বাতিকে ধরে যরের যে হাই সম্পত্তি সকল নষ্ট করে আছে কিন্তু এটা সুখর বিষয় যে যার বিধায়ক আছে বিধায়কগারে ফিফটিন ফাইনেন্সত ইয়ারে সম্পূর্ণ পয়সা ধরা বলে কৈছে আর তারপরে কিন্তু এই এই সিজনত এই বছর কষ্ট খাব লাগিব আর নেক্সট বছর হয়তো এই ফিফটিন ফাইনেন্সর পয়সায় হয়তো এই মথাউরিটো নির্মাণ করা হব তারপরে হয়তো বানপানীর পর এই অঞ্চলের রাইজে পরিত্রাণ পাব আর ইফালে অরুণাচলের পাহাড়ের পর নামি অহা পানিয়ে বিভীষিকার সৃষ্টি করেছে ধেমাজিত নামনিলৈ বই অহা কেবাখনো পাহাড়িয়া নৈ সমূহার বুকু ফন্দি উঠিছে ফেনে ফুটুকারে সিমেন্ট গাই লালি ডিমৌ চিলি জিয়াধল ন নদী সমূহর বাঢ়নী পানিয়ে প্লাবিত করেছে জিলাখনের ন ন অঞ্চল গাই নৈয়ে বরধাম ভেবেলি অংশ ছিগি দিয়ার পিছত হুড়াহুড়ে পানি সুমায় শ্রীপানী মরিধল গোহাই
আমগুৰিকে আদি করে বহুকেইটা পঞ্চায়েতের বিস্তীর্ণ অঞ্চল বুড়াই পেলাইছে। বর্তমানলৈকে জিয়াধলা বাঢ়নি পানীত ডুব গৈছে 40খনৰো অধিক গাঁও, বানত বুৰ গৈছে শ শ হেক্টৰ কৃষিভূমি। চাওয়াহক ধেমাজির সংবাদদাতা মন বিকাশ বৰগোহাঁইৰ একে প্ৰতিবেদন। এই মুহূর্তত আমি উপস্থিত আছো ধেমাজির জিয়াধলে জুৰুলা কৰা এটা অঞ্চল, যেহেতু বৰঠেকেৰা যেহেতু অঞ্চলত আছো, বৰঠেকেৰাৰ মোৰ পিছফালে থকা এইটো এটা পথ, আৰু এই পথটো এতিয়া ঠায়ে ঠায়ে বিভিন্ন স্থানত যিহেতু একাঠিৰ পৰা একঁকাল পৰ্যন্ত পানী হৈছে, আৰু ইয়াৰ গাঁওবাসীয়ে যিহেতু বৰদলৰ পৰা মূল পথৰ পৰা যিহেতু চাংমাইবাৰী সৰুঠেকেলৈ যোৱা এই পথটো এতিয়া ঠায়ে ঠায়ে একঁকাল পৰ্যন্ত একাঠিৰ পৰ্যন্ত পানী হৈছে, আৰু ৰাইজে যিহেতু ব্যক্তিগত তেওঁলোকে নিজা পৰিয়াল প্ৰচেষ্টা যিহেতু হাঁকুৰ তেওঁলোকে দি ৰাখিছে, আৰু পথৰ ওপৰত যিহেতু একাঠিৰ পৰ্যন্ত পানী, আৰু এইসকল লোকে যিহেতু যোৱা 15 দিন ধৰি বানত এই অঞ্চল জলমগ্ন হৈ আছে। এই মুহূৰ্তত এগৰাকী আমি স্থানীয় যুৱকৰ কাষলৈ যাব বিচাৰিম। বৰ্তমান এই অঞ্চলটো কেনেকুৱা এটা অৱস্থা, আপোনালোকে সাহাৰ্য আছে কেনেধৰণে আপোনালোকে লাভ কৰিছে? বৰ্তমান আমাৰ অৱস্থা একেবাৰে জটিলেই হৈ পৰিছে। খুব ঘৰৰ ভিতৰত আবদ্ধ হোৱা প্ৰায় আজি 15 দিনে হ'ল। যা এখন নৌকা আছে তাৰ আহি নৌৱে নাৱে আহি যেনে তেনে আমাৰ ৰাস্তা পদূলি চাব পাৰিছে, আৰু গৰু ঘাঁহ চাহ কাটি খুৱাব পাৰিছে। যা নাও ব্যৱস্থা নাই তাতো একেবাৰে অৱস্থা সংকটজনক অৱস্থাত, আজি 15 দিন 20 দিন ধৰি একেৰাহে ঘৰৰ ভিতৰত আবদ্ধ হৈ আছে। আৰু চৰকাৰে আমাৰ ৰিলিফৰ নামত আমাৰ দুবাৰ দিলে চাউল, 3 দিনৰ বুলি কৈছে, 3 দিনত আমাৰ 5 কেজিকৈ চাউল, এপেটি নিমখ সেনেকৈ আমি পাইছোঁ। তাৰ বাহিৰে আৰু চৰকাৰৰ ফালৰ পৰা আমি একো বৰ্তমান পোৱা সুবিধা পোৱা নাই। ইয়ালে জনপ্ৰতিনিধি আহিছে নে? জনপ্ৰতিনিধি আমাৰ পানী নহওঁতেই 2-3 বাৰ আহিলে, এই দলঙৰ ওপৰৰ পৰা তেওঁলোকে আহে, আৰু লগে লগে তাৰ পৰা উভতি যায়। আমাৰ এইফালে যোৱা বছৰ আহিছিলে আমাৰ বিধায়ক, তেওঁ আহি নিৰীক্ষণ তেওঁ নিজে চাই গৈছে কিমান জটিলতাত আমাৰ ৰাইজে আছে, ভুক্তভোগী হৈ আছে। আমাৰ পাহাৰত বৰষুণ দিয়াৰ লগে লগে আমাৰ বৰদলৰ পৰা সৰুঠেকে আৰু চাংমাইবাৰী এই 3খন গাঁও একদম সম্পূৰ্ণৰূপে পানী, মানে এই অঞ্চলত কিমান গাঁও প্লাবিত হৈ আছে? 3খন গাঁও একদম সম্পূৰ্ণৰূপে। চৰকাৰক জনাওঁ যে এইবোৰ অলপ কিবা কৰক, ৰাস্তা পদূলি, আৰু আমাৰ গৰু গাহৰি দানা চানাবিলাকো নাই, চাউল পাতটো কমি পাইছোঁ, চৰকাৰৰ যি হেৰি দিব লাগে একো দিয়া নাই, টিপাল চিপাল দিয়া নাই, টিউবেল নাই, পানী খোৱা পানীৰ অভাৱ একেবাৰে, খোৱা পানী হেৰিয়ৰ ইয়াৰ পানী মানে ইয়াৰ পানীকে ফিল্টাৰ ঘৰতে কিছুমানে বনাই লৈছে, তাকে খাবলগীয়া হৈছে। টিউবেল এটা ডিমি বুলি ক'লে বহুত দিনতে কৈছিলে, কিন্তু ডিমি বুলি আজিলৈকে দিয়াহিও নাই। ঘৰত আপোনালোকৰ কি অৱস্থা, কেনেকুৱা এটা অৱস্থা, কেনেকৈ ধৰণে আপোনালোকে আছে? যেনেধৰণে আমি ভিতৰত সোমাই আছোঁ, কুকুৰা চুকুৰা বহুত উটুৱাই লৈ গ'ল, হয় গৰু ম'হ দেখিছে, গৰু গাহৰি এটা গ'ল, উপায় নাপায় মানে এৰিয়ে দিলোঁ আৰু, হয় হয়। এইসকল লোকে যিহেতু যি সম্পত্তি, তেওঁলোকে এই সম্পত্তিসমূহ তেওঁলোকে আচলতে পানীৰ দৰত বিক্ৰী কৰিবলগীয়া হৈছে, যিহেতু খাদ্যৰ অভাৱ, আৰু খাদ্যৰ অভাৱৰ বাবে তেওঁলোকৰ ইয়াতে যিটো এটা অৱস্থা হৈছে আমি পুনৰবাৰ দেখুৱাইছোঁ, কেমেৰা সহযোগে দেখুৱাইছে এটা দৃশ্য, যে এই ধৰ এইসকল লোকে যিহেতু যোৱা 15 দিন ধৰি বানত জলমগ্ন হৈ আছে, এইসমূহ অঞ্চলত যিহেতু যিধৰণে চৰকাৰী যিসমূহ আচলতে সাহাৰ্য সামগ্ৰী প্ৰদান কৰিবলগীয়া আছিল, চাউল দালিৰ পৰা আদি কৰি ত্ৰিপাল দিব লাগিছিল, কিন্তু সেইসকল লোকক এনেধৰণে কোনো ধৰণৰ সাহাৰ্য সামগ্ৰী প্ৰদান নকৰাৰ অভিযোগ কৰিছে এইসকল বন্যাকান্তই। কিন্তু প্ৰকৃতাৰ্থত ধেমাজি যিসকল জনপ্ৰতিনিধি, ধেমাজি জিলাৰ পৰা প্ৰতিনিধিত্ব কৰি যোৱা বিধায়কেই হওক বা সাংসদে, কিন্তু এইসমূহ অঞ্চলত পদাপন কৰাহি নহয়। লকডাউন ভংগকাৰী কঠোৰ হাতেৰে দমন কৰা হ'ব। আজি মহানগৰ আৰক্ষী ছাউনীত অনুষ্ঠিত এখন সংবাদমেলতে সাৱধানবাণী শুনাই মহানগৰ আৰক্ষীৰ আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই লকডাউনৰ সময়ত গ্ৰহণ কৰিবলগীয়া ব্যৱস্থাৰ বিষয়ে সংবাদমেলত ব্যাখ্যা কৰে আৰক্ষী আয়ুক্তগৰাকীয়ে। দেওবাৰে সন্ধিয়া 7 বজাৰ পৰা লকডাউন গুৱাহাটী চহৰত কাৰ্যকৰী কৰা হ'ব। এই লকডাউন কঠোৰভাৱে বলবৎ কৰা হ'ব যাতে COVID-19ৰ সংক্ৰমণটো ৰোধ কৰিব পাৰি। ইতিমধ্যে লকডাউনৰ গাইডলাইনখিনি, নিয়ম নীতিসমূহ অৱগত কৰা হৈছে। এই সময়ছোৱাত সকলো ধৰণৰ ব্যক্তিৰ যাতায়াত প্ৰতিবন্ধ থাকিব। তাৰ ওপৰত প্ৰথম কথা হ'ল আন্তঃজিলা আৰু আন্তঃৰাজ্যিক গতিবিধিৰ ক্ষেত্ৰত মাথোন আকাশীযান আৰু ৰেলপথৰে যোৱা ব্যক্তিসকলক টিকেট প্ৰদৰ্শন কৰিলেহে গুৱাহাটী চহৰত সোমাব পাৰিব। ঠিক তেনেকৈ আন্তঃজিলা বা আন্তঃৰাজ্যিক
যাতায়াতের বাবে চিকিৎসাজনক কারণত যদি তেওঁলোকৰ ওচৰত চিকিৎসকৰ নিৰ্দেশাৱলী পত্ৰ থাকে তেতিয়াহ'লে গুৱাহাটী চহৰত সোমাবলৈ পাৰ্মিশ্যন দিয়া হ'ব। জিলাখনত মাত্ৰ 10% বেংকহে খোলা থাকিব এই সময়ছোৱাত, আৰু এই ক্ষেত্ৰত বেংকৰ ঊৰ্ধ্বতম কৰ্তৃপক্ষই উক্ত 10% বেংকসমূহৰ নিৰ্ধাৰিত কৰিব, আৰু এই বেংকসমূহতো কৰ্তৃপক্ষই কেৱল অপৰিহাৰ্য ক্ষুদ্ৰ সংখ্যক কৰ্মচাৰীহে কামত নিয়োগ কৰিব, আৰু এনে কৰ্মচাৰীসকলক নিৰ্ধাৰিত বেংক কৰ্তৃপক্ষই স্পেচিয়েল পাছ দিব লাগিব। সমূহ ৰাইজৰ সহযোগিতাক কামনা কৰিছোঁ, ৰাইজক আহ্বান জনাওঁ যে এই লকডাউনৰ সময়ছোৱাত ৰাইজে যাতে নিজৰ নিজৰ ঘৰত থাকে আৰু খুব এটা মেডিকেল ইমাৰ্জেঞ্চি। কৈ যা কৈ যা।